গুড ইভিনিং গাইজ আজি ইভিনিং টাইমত অলপ ওলাই গ'লোঁ হাজবেণ্ড মই পোৱালি দেখিছেনে পোৱালিক কি যে উৎপাত কি যে কথা চকুটি মাৰিছে হাই হেল্ল' কৰিছে আৰু হেণ্ড চেকো দিছে এই মৃগাংকদাৰ টি এন জেল বুলি আহিলোঁ টি এন জে মোৰ হাজবেণ্ডৰ ফেন হয় মৃগাংকদাৰ আৰু তাত খানা বহুতেই ভাল হয় ভাল খানা এফৰ্ডেবল প্ৰাইচত ভাল খানা পাই যাব ৰোল আৰু কফি একাপ খালোঁ দুইজনে বহুত দিনৰ মই ওলাই আহিলোঁ পোৱালি হোৱাৰ পাছত টাইম লৈ পেলাই ক'তো বহিবলৈ টাইমেই নহয় এয়া চাওকচোন তাৰ কি যে কথা কি যে উৎপাত আপোনালোকেও আহক আৰু টি এন জেত ভাল খানা খাই যাওক সি দেখিছেনে বাৰু ইমান সৰু স্পেচতে ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি থৈছে চাওকচোন এবাৰ আৰু তাত এটা বস্তু দেখিলোঁ জানেনে চাওকচোন হাজবেণ্ডক অলপ মনৰ মনে উলিয়ালোঁ দেই হাজবেণ্ড এইফালে কেমেৰা আগত আহি পিনে বেয়া পায় এইফালে বনে বনে মোৰ চুৰি আছিলে মই ভিডিঅ' কৰি ৰাখিলোঁ আৰু তেওঁলোকৰ ডেক'ৰেশ্যন চাওকচোন ইমানেই ভাল হৈছে আৰু ওপৰতে এখন ডলা লগাই থৈছে ডলাখনত চাবচোন সেই যে সৰু সৰু আছে মই সেইটো ৰঙালাও বুলি ভাবিছিলোঁ ৰঙালাও নহয় ইফালে কোনোবা মানে আমাৰ জনগোষ্ঠীয়ে হয় সেইটো খাদ্য হয় খোৱা খাদ্য পাইপটো পাইপটো দেখি পিনে মই বনাই দিছে বুলি ভাবিছিলোঁ নহয় বনোৱা এইটো আচলতে এবিধ খাদ্যই হয় আৰু চাওকচোন ডেক'ৰেশ্যনটো ইমান ধুনীয়াকৈ লিখিছে আৰু এই ব'ৰ্ডখনত ইমান ধুনীয়াকৈ অসমীয়াত লিখি থোৱা আছে আহক আপোনালোকে টিয়েন যে ভাল খানাৰ এফৰ্ডেবল প্ৰাইজত খাই যাওক সি আৰু ভিডিঅ'টো যদি ভাল লাগিলে চাই লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব i see you next time. Bye!